ওয়েলকাম টু মাই চ্যানেল খরগেশ্বর ভাই। আপনার যদি জিমেল আইডি পাসওয়ার্ড কিবা কারণে যদি আপনার পাহরি যায় বা খেলে যায়, তারপিছত আপনি কেনেকৈ পাসওয়ার্ডটো চাব সেই বিষয়ে মই এই ভিডিওটি জনাই দিম আপোনালোকক। আপোনাৰ ফাইল মেনেজাৰত গৈ কিনে আপুনি ক্ৰোম ব্ৰাউজাৰ অ'পেন কৰিব। ক্ৰোম ব্ৰাউজাৰ অ'পেন কৰাৰ পিছতে ওপৰত থ্ৰী ডট দেখিছে, থ্ৰী ডটত গৈ কিনে আপুনি ক্লিক কৰিব। তাৰপিছত আপোনাৰ ছেটিংছত গৈ কিনে আপুনি ক্লিক কৰিব। ছেটিংছত ক্লিক কৰাৰ পিছত আপোনাৰ ইউটিউব প্লে ষ্ট'ৰৰ লগ ইন হোৱা এই জিমেইল আইডিটো দেখি পোৱা যায়। তাৰপিছত তাৰ অকণমান তলত গৈ কিনে পাছৱৰ্ডটো দেখি পাব। পাছৱৰ্ডৰ অপশ্যনত ক্লিক কৰিব আপুনি। এইটো ক্লিক কৰাৰ পিছত আপোনাৰ ছেভ পাছৱৰ্ড আহি পাইছে, অন হৈ আছে এইটো। তাৰপিছত আপুনি এইটো পাছৱৰ্ড অপশ্যন আৰু এইটো তলত account.com গুগল আহিছে, তাত ক্লিক কৰিব। তাৰপিছত আপোনাৰ এইটো account.google.com আৰু তলত ইউজাৰ নেম জিমেইল এইটো আৰু তলৰটো হ'ল পাছৱৰ্ড। আপোনাৰ এইটো চকু দিয়া আছে নহয়, এইটো চকুত অপশ্যন চাওক। অঁ এইটো অপশ্যনত আপুনি ক্লিক কৰাৰ পিছত আপোনাৰ ফিংগাৰপ্ৰিণ্ট বা ফেচবুক ফেচ লক ইয়াত কনফাৰ্ম কৰিব, তেতিয়া আপোনাৰ পাছৱৰ্ডটো দেখি পাব। इस वीडियो को लाइक करें, हमारे चैनल को सब्सक्राइब कर बेल आइकन जरूर प्रेस करें। हमारी न्यू वीडियोस